এছ এছ চিৰ পৰা নতুনকৈ এটা লেটেষ্ট আপডেট আহিছে। যিসকলে নেকি এছ এছ চিৰ ফেজ ছেভেনৰ বাবে এপ্লাই কৰিছিল বা তেওঁলোকে ৰিক্ৰুইটমেণ্টৰ কথা গম পাইছে, তেওঁলোকৰ বাবে নতুনকৈ এটা ৰিলিজ হৈছে যে নটিছ এটা। তো কি নটিছত কেনেকৈ কি কথা লিখা আছে তাৰ বিষয়ে মই আপোনালোকক চমুকৈ ক'ম ভিডিঅ'টোত। আহক আৰম্ভ কৰোঁ ভিডিঅ'টো। এইখন নটিছ হৈছে ছাব ছিলেকশ্যন কমিশ্যন অৰ্থাৎ এছ এছ চিৰ ফালৰ পৰা। যিসকল নেকি কেণ্ডিডেটে এছ এছ চি ফেজ ছেভেনৰ বাবে এপ্লাই কৰিছিল ছাব ইন্সপেক্টৰ পষ্টত, যিটো পষ্ট ক'ড আছিল NR15491, তো এই পোষ্টৰ বাবে যিসকলে নেকি এপ্লাই কৰিছিল তাৰ বাবে এটা ফিজিকেল ষ্টেণ্ডাৰ্ড অৰ্থাৎ পি এইচ ডিৰ বিষয়ে এটা নতুনকৈ ন'টিফিকেশ্যন আহিছে, য'ত আছে হাইট, চেষ্ট আৰু ৱেষ্টৰ বিষয়ে বিভিন্ন ধৰণৰ কথা কোৱা আছে। যে হাইটত বিভিন্ন ধৰণৰ কেণ্ডিডেট, বিভিন্ন ধৰণৰ এৰিয়াৰ পৰা অহা কেণ্ডিডেটৰ বাবে বিভিন্ন ধৰণৰ হাইটৰ অনুপাত দিয়া আছে। জেনেৰেল কেণ্ডিডেটৰ বাবে 170 চেণ্টিমিটাৰ দিয়া আছে আপোনালোকে দেখা পাইছে। লগতে ইয়াত আপোনালোকে নাম্বাৰ 2 পইণ্টত দিয়া আছে কেণ্ডিডেট বিলঙ্গিং হিলছ এৰিয়া, যিবিলাক নেকি হিলছ এৰিয়া যেনেধৰণৰ গাঢ়ল, কুম্বা, হিমাচল প্ৰদেশ এনেকুৱা ধৰণৰ যিমানবিলাক হিলছ এৰিয়াৰ পৰা বিলং কৰে আৰু লগতে নৰ্থ ইষ্ট ষ্টেটৰ পৰা, তেওঁলোকৰ বাবে দিয়া আছে 165 চেণ্টিমিটাৰ। আৰু লগতে ট্ৰাইবেল বা আদিবাসী ইনক্লুডিং মিজুচ আৰু নাগা, তেওঁলোকৰ বাবে 162.5 চেণ্টিমিটাৰ দিয়া আছে। লগতে আমি যদি চেষ্টৰ কথা পাতোঁ, চেষ্টত দিয়া আছে জেনেৰেলৰ বাবে 81-86 চেণ্টিমিটাৰ আৰু লগতে ট্ৰাইবেলছ বা আদিবাসী ইনক্লুডিং মিজুৰাছ আৰু নাগাছৰ বাবে দিয়া আছে 77-82 চেণ্টিমিটাৰলৈকে। লগতে ৱেষ্টৰ বিষয়ে যদি ৱেটৰ বিষয়ে যদি কথা পাতোঁ, ৱেটত দিয়া আছে যে আপোনালোকৰ হাইটৰ অনুসৰি যি ৱেট সেইটো হ'ব লাগিব। আৰু যদি আপোনালোকে গম নাপায় আপোনাৰ হাইট হ'লে কেনেকুৱা ধৰণৰ ৱেট লাগিব, তলৰ ডেছক্ৰিপশ্যনত এটা ৱেবছাইট দিয়া আছে য'ত আপোনালোকে ডাইৰেক্টলি গৈ চাব পাৰে। ইয়াৰ উপৰিও যদি কোনোবা কেণ্ডিডেটে এতিয়ালৈকে এছ এছ চি ফেজ ছেভেনৰ ৰিক্ৰুইটমেণ্টৰ বিষয়ে গম পোৱা নাই, তেতিয়াহ'লে তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে ডাইৰেক্টলি গৈ এছ এছ চি ফেজ ছেভেনৰ বিষয়ে কেনেকৈ কি প্ৰচেছ আছে সকলোবিলাক কথা গম পাব। আৰু লগতে কোনোবাই যদি এপ্লাই কৰিব বিচাৰে এছ এছ চি ফেজ ছেভেনৰ বাবে, কিবা প্ৰব্লেম ফেচিং কৰি আছে, তেতিয়াহ'লে তেওঁলোকৰ বাবেও তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে কেনেকৈ এপ্লাই কৰিব লাগে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ।